নমস্কাৰ বন্ধুসকল, সুনীলটো নাইট্ৰজেন ইউটিউব চেনেললৈ আপোনাক স্বাগতম জানিছোঁ। তো বন্ধুসকল, আজি মই আপোনালোকক এটা বিশেষ বাৰ্তা দিবলৈ বিচাৰিছোঁ যিটো অনলাইন পে'মেণ্টৰ লগত জড়িত। তো বন্ধুসকল, আপুনি যদি অনলাইন পে'মেণ্ট কৰে যেনে পে'টিএম বা ফোনপে' বা অন্যান্য ধৰণৰ যিবিলাক ইউ পি আই পে'মেণ্ট কৰে, সেই তেনেকুৱা ধৰণৰ পে'মেণ্ট বা তেনেকুৱা ধৰণৰ এপছ যদি আপোনাৰ মোবাইলত আছে বা আপুনি ব্যৱহাৰ কৰে, তেতিয়াহ'লে এই ভিডিঅ'টি আপোনাৰ কাৰণে। কাৰণ এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ গৈ আছোঁ, এই এপ্লিকেশ্যনবোৰৰ জৰিয়তে কিছুমান ব্যক্তিসকলে এতিয়া বৰ্তমান ফ্ৰড কৰিবলৈ নামি পৰিছে বজাৰত, বা তেনেকুৱা ধৰণৰ ঠগবাজি কৰিবৰ কাৰণে কিছুমান বস্তু ব্যৱহাৰ কৰিছে এই এপছবিলাকৰ থ্ৰুত বা এই এপছবিলাকৰ জৰিয়তে। তো বন্ধুসকল, এই ফ্ৰডসমূহ কেনেধৰণে আপোনালোকে বাচি থাকিব বা এই ঠগবাজিৰ পৰা আপোনালোকে কেনেধৰণে বাচি থাকিব, এই সকলোবোৰ ধৰণৰ কথা মই এই ভিডিঅ'টোৰ আপোনালোকে জনাবলৈ গৈ আছোঁ। তো ভিডিঅ'টি হ'ব খুবেই ইনফৰ্মেটিভ, ভিডিঅ'টি শেষলৈকে চাব। আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। তো বলক, আজিৰ মোৰ ভিডিঅ' দিলে আমি আগবাঢ়ো। তো বন্ধুসকল, বৰ্তমান সময়ত এই অনলাইন পে'মেণ্টবোৰৰ জৰিয়তে মানুহৰ বহুতখিনি সুবিধা হৈছে। অৰ্থাৎ যিবিলাক কাম 2-3 দিন লাগিছিল, এতিয়া বৰ্তমান সেই এপছবিলাকৰ বা এই এপ্লিকেশ্যনবোৰৰ জৰিয়তে মাত্ৰ ক্ষন্তেকৰ সময়তে তেওঁলোকে সমস্যাখিনি সমাধান কৰিবলৈ পাৰিছে। কেৱল মাত্ৰ এই অনলাইন পে'মেণ্ট বা অনলাইন যিবিলাক পে'মেণ্টৰ যিবিলাক এপ্লিকেশ্যন আছে, সেই এপ্লিকেশ্যনবোৰৰ জৰিয়তে মানি ট্ৰেন্সফাৰেই হওক বা যিবিলাক দোকান গ্ৰচাৰী দোকানত আপুনি পে'মেণ্ট কৰিবলৈ হওক বা যিকোনো ধৰণৰ কাৰণে, আজিকালি বৰ্তমান সময়ত অনলাইন পে'মেণ্ট বা এই অনলাইন পে'মেণ্টৰ কাৰণে যিবিলাক এপছ, সেই এপ্লিকেশ্যনবোৰৰ জৰিয়তে বহুতখিনি মানুহক সকাহ পাইছে, অৰ্থাৎ সুবিধাজনক হৈছে। আৰু তেওঁলোকে কেছ নল'লেও তেওঁলোকে বহুখিনি বজাৰতে হওক বা দোকানতে হওক তেওঁলোকে বস্তুখিনি বা বস্তু যিখিনি প্ৰয়োজনীয় বস্তু তেওঁলোকে ক্ৰয় কৰিব পাৰে। সাধাৰণ দোকানখনতো বা আনকি পাণ দোকানখনতো এতিয়া বৰ্তমান অনলাইন পে'মেণ্টৰ কাৰণে কিছুমান এপ্লিকেশ্যন ব্যৱহাৰ কৰে, য'ত আপোনালোকে উইদাউট কেছ আপোনালোকে পাণ দোকানতো পাণ খাব পাৰিব। তো এনে বৰ্তমান সময়ত সেই এনেধৰণৰ যিবিলাক অনলাইন পে'মেণ্টৰ কাৰণে বহুতখিনি সুবিধা হৈছে, হয়। কিন্তু তাৰ মাজতে এতিয়া বৰ্তমান কিছুমান ব্যক্তি আছে, অৰ্থাৎ কিছুমান এপ্লিকেশ্যন ওলাইছে, যিবিলাক এপ্লিকেশ্যনৰ জৰিয়তে সেই যিবিলাক অনলাইন পে'মেণ্টৰ এপছ আছে, সেই অনলাইন পে'মেণ্টছৰ নাম লৈ বা ওই অনলাইন পে'মেণ্টছৰ পে'মেণ্ট কৰাৰ যিবিলাক প্ৰক্ৰিয়া আছে, সেই প্ৰক্ৰিয়াবোৰৰ সহায় লৈ বৰ্তমান সময়ত কিছুমান এপ্লিকেশ্যন ওলাইছে, যিবিলাক এপ্লিকেশ্যনৰ জৰিয়তে মানুহ কিছুমান এতিয়া বজাৰত নামি পৰিছে। সেই এপ্লিকেশ্যনবোৰ লৈ যিবিলাক মানে দোকানতেই হওক বা বজাৰতেই হওক তেওঁলোকে কিছুমান প্ৰক্ৰিয়াৰ জৰিয়তে মানুহবোৰক বা দোকানবিলাকত বা বজাৰতেই হওক যিকোনো কাৰণত ঠগবাজি বা যিবিলাক ফ্ৰড কৰাৰ কাৰণে কিছুমান বজাৰত নামি পৰিছে। চ' সেই ফ্ৰডবোৰ বা সেই ঠগবাজি কেনেধৰণে সেই ব্যক্তিসকলে কৰে আৰু এই ঠগবাজি বা এই ফ্ৰডৰ পৰা আপুনি কেনেধৰণে হাত সাৰি থাকিব পাৰিব, এই সকলো প্ৰক্ৰিয়া মই এই ভিডিঅ'টিত আপোনালোকক ক্ৰমান্বয়ে বুজাই যাম। তো প্ৰথমতে আমি জানিলোঁ সেই প্ৰক্ৰিয়াটো বা সেই ঠগবাজি সেই ফ্ৰডটো তেওঁলোকে কেনেধৰণে কৰে বা কেনেধৰণে কি এপ্লিকেশ্যনৰ জৰিয়তে কৰে, মই আপোনালোকক এতিয়া বৰ্তমান ডেমো হিচাপে দেখুৱাবলৈ বিচাৰিছোঁ। এণ্টাৰপ্ৰাইজ নাম দিলোঁ, দোকানীটোৰ ফোন নম্বৰ সুধিলোঁ, বোলে ফোন নম্বৰটো মোৰ আমুক তামুক লিখিলোঁ। এমাউণ্ট বোলে কিমান পে' কৰিবলৈ আছে, 2500 টকা, 2500 টকা। কিমানটা বজাত বোলে আমুক, এতিয়া টাইম আমি নিজে শ্বেডিউলটো টাইম দি দিব লাগে, যিটো সময়ত মানে দোকানত উপস্থিত থাকে তেওঁলোকে টাইমটো এনেধৰণে শ্বেডিউল দি দিয়ে। আজিৰ তাৰিখ দিয়া আছে ইয়াত 6 ফেব্ৰুৱাৰী, এতিয়া 12:07 বাজিছে। এতিয়া ৱালেট বেলেঞ্চ কিমান দেখুৱাব লাগে, বোলে মোৰ ৱালেট বেলেঞ্চ 5000 দেখুৱাব লাগে। তো ছাবমিট বাটন ক্লিক কৰি দিব লাগে। তোমালোকৰ এইটো চাওক, মই পে' কৰিলোঁ দোকানীটোক, মাই এণ্টাৰপ্ৰাইজ দোকানীটোক মই কিমান পে' কৰিলোঁ, বোলে 2500 টকা। চ' এনেধৰণে স্ক্ৰীনশ্বট দেখুৱাই দিয়াৰ লগে লগে দোকানীটো বিশ্বাস কৰিব, অঁ এইটোতো পে' কৰিলে। চ' এনেধৰণে পে' কৰাৰ পাছত তেওঁলোকে আপুনি যদি তেওঁ নাহে, মোৰ তাত মেছেজ অহা নাই বুলি কয়, চ' আপুনি একাউণ্ট বেলেঞ্চ চেক কৰক, বোলে আহিব, এইটো লাহেকৈ আহে, অকণ পিছতকৈ আহিব। চ' এনে তো তেওঁলোকে এনেধৰণৰ নানা ধৰণৰ চলাহী কথা দি তেওঁলোকে দোকানীটোক কিবা কৰে আৰু এনেধৰণে পে'মেণ্ট কৰিলোঁ বুলি দেখুৱাই পেলাই দোকানীটোৰ পৰা মালখিনি লৈ আনে আৰু পে' কৰাৰ এই স্ক্ৰীনশ্বটটো দেখুৱাই দিয়ে। চ' এনেধৰণে আহি যায়, এইটো চাওক, ইয়াতে বিশ্বাস কৰিবলগীয়া হয়নে, 2500 টকা পে' কৰিলোঁ স্ক্ৰীনশ্বট, কিবা ছাকচেছফুলি টু মাই এণ্টাৰপ্ৰাইজ, বোলে আমুক ফোন নম্বৰ আমুক আমুকটা বজাত, ট্ৰেঞ্জেকশ্যন আই ডি এইটো, আৰু ৱালেট বেলেঞ্চ মোৰ ইমান আছে। চ' এনেধৰণে আৰু ইয়াত পাছবুক চাব পাৰি। চ' এনেধৰণে মানে চব কাম ইয়াত মানে হৈ যায়গৈ বা দেখুৱাব পাৰি। চ' এনেধৰণে কিবাৰ পৰা আপোনালোকে হাত সাৰি থাকিব। আৰু ইয়াৰ পিছত কিছুমান ঠায়ে ঠায়ে এনেধৰণৰ ধৰাও পৰিছে। চ' সেই ভিডিঅ'টি মই আপোনালোকক ইয়াত এড কৰি দিছোঁ, চাব আপোনালোকে।
इसको बैक करना। अब नाम भी देख लो, नाम भी तो आ गया सिट एंड साइन। हाँ हाँ ये वाला आ गया ना। आपने स्कैन करके पे क्यों नहीं किया है? एक्चुअली मेरा कैमरा खराब है फोन का। अच्छा कैमरा खराब है, ओके ओके कोई ना। सच सच बता दो आपने क्या किया है, उसके बाद आप बेशक यहाँ से चले जाना पेमेंट करके। किससे? ओके आपको खोल के दिखाइए ना। और अमाउंट मान लो 1250 रुपए, टाइमिंग डाल दिया, ये डाल दिया, ये सबमिट किया, ये देखो मैंने भी कर दिया 1250 का पेमेंट। वाह यार ये सब। प्रोटोकॉल मैं इतिमध्ये आपको वीडियो आकारे बुझाई दिसु बा जनाय दिसु जे केने धरने हे व्यक्ति होकले बा हे ठगबाजी करे मानु बुरत केने धरने एप्स बुला कर जुरियते केने धरने दुकान बिला कते हो बा बजाते हो केने धरने फ्रॉड करे अर्थात केने धरने तेलके मानु बिला को ठगीबा बिसाइसु हे एप्स बिला बा हे एप्लीकेशन बिला आपनके हाथाई थकिबो बा हे एप्लीकेशन बिला पर आपनके निजके बहुत दुरत राखिबा जते आपुनी बा आपुनार लगत ठका अन्य व्यक्ति जन होकले बा अन्य व्यक्ति যাতে সেই তেনেকুৱা ধৰণৰ ফ্ৰডবিলাকৰ পৰা হাত সাৰি থাকিব পাৰে বা বাচি থাকিব পাৰে। তো ভিডিঅ'টি আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব সকলোলৈকে, যাতে এই বাৰ্তাটো এই মেছেজটো যাতে সকলোৱে গম পায় বা এই সকলোবোৰ কথা যাতে বাকী আমাৰ সমাজৰ ব্যক্তিসকলে জানে, সেইটো কাৰণে আপোনালোকে ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব। মেইন কথাটো হৈছে সাৱধানতা। আপোনাৰ সাৱধানতাই কিন্তু বহুত সমস্যা বা বহুত এনেকুৱা ধৰণৰ ঠগবাজি বা ফ্ৰডৰ পৰা আপোনালোকে বহুত বাচি থাকিব পাৰিব। চ' সেইটো কাৰণে অনলাইন পেমেণ্ট বা অনলাইন পেমেণ্ট বুলি নহয়, বেংকিং ব্যৱস্থাৰ লগত যিবিলাক জড়িত কিছুমান সমস্যা বা যিবিলাক প্ৰব্লেম, সেই প্ৰব্লেমবিলাক বা সেই সকলো ধৰণৰ প্ৰক্ৰিয়াবিলাক আপোনালোকে নিজে যদি সাৱধানতা অৱলম্বন কৰে তেতিয়াহ'লে অন্য কোনো ব্যক্তিয়ে আপোনাক কোনো ধৰণৰ ঠগ বা ফ্ৰড কৰিব নোৱাৰে। সেইটো কাৰণে আপোনালোকে বেছিকৈ আপোনালোকৰ সাৱধানতাটো হৈছে মেইন। তো বন্ধুসকল এইখিনি আছিল আজিৰ ভিডিঅ', আৰু এই ভিডিঅ'টি যাতে সকলোৱে গম পায় আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু ভিডিঅ'টি কেনে লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আৰু এতিয়া পৰ্যন্ত যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাবলৈ আশা কৰিলোঁ। ধন্যবাদ, জয় আহোম।